চিত্ৰাংগদাৰ চিৎকাৰ বাংলা কবি সুকান্ত লাহাৰ কবিতা অসমীয়ালৈ অনুবাদ ডাক্তৰ মৃগাংক শেখৰ চলিহা। শুনা হেৰা পাৰ্থ, মণিপুৰী ৰাজকন্যা চিত্ৰাংগদাই বিবাহপূৰ্বক এটা চৰ্ত দিছিল তোমাক। তেওঁৰ গৰ্ভজাত সন্তানে মণিপুৰৰ ৰাজপাট এৰি কদাপি নাযায় তোমাৰ হেঁপাহৰ হস্তিনাপুৰলৈ। মানি লৈছিলা তুমি সেই চৰ্ত। সেইবাবে তোমাৰ ঔৰসত চিত্ৰাংগদাৰ গৰ্ভত জন্ম লোৱা বব্ৰুবাহন যোৱা নাছিল কুৰু সমৰলৈ। মহাকাব্যৰ প্ৰাংগণ পাৰ হৈ সহস্ৰ বছৰ কুৰুক্ষেত্ৰ যেতিয়া মণিপুৰৰ চোতালতে পুনৰ আৰম্ভ হ'ল, তেতিয়া তুমি কি কৰিবা তৃতীয় পাণ্ডৱ? গাণ্ডীৱ তুলি ল'বা নে সমূহ সমৰত আত্মীয়ৰ উপস্থিতি দেখি হবা পশ্চাতপদন? আৰু তোমাক উজ্জীৱিত কৰিবলৈ আমি অপেক্ষাৰত হ'ব লাগিব আৰু এজন কৃষ্ণলৈ? চোৱা চোৱা হোৱা, তোমাৰ চিত্ৰাংগদাই হাত জোৰ কৰি কৰে প্ৰাণভিক্ষা। তোমাৰ চিত্ৰাংগদাই অসহায় অবলা কণ্ঠেৰে কাকুতি কৰিছে, বিচাৰিছে লজ্জা নিবাৰণ। তোমাৰ দুভৰিত ধৰি বিচাৰিছে অলপ সন্মান। উত্তৰত নিষ্ঠুৰ হাঁহিৰ সৈতে ভাহি আহিছে ধৰ্ষকৰ সন্মিলিত স্বৰ। জীয়াই থাকিব খুজিছে জ্যোতিকৰ বস্ত্ৰ সমৰ্পণ। খুলিছিল বস্ত্ৰ ত্যাগ কৰিবলৈ বাধ্য হৈছিল সেই মণিপুৰী ললনা। সেই নাৰী 4 বছৰীয়া সন্তানৰ মাতৃ, সেই নাৰী জীৱনপণ কৰি কাৰ্গিল যুদ্ধত ৰণ কৰা সৈনিকৰ পত্নী, সেই নাৰী সনাতনী ভাৰতবৰ্ষৰ বুকুত চূড়ান্ত অৱহেলিত এজনী সেই নাৰী। খেদি খেদি উষ্ণ নিশ্বাসেৰে সেই নাৰীৰ নগ্নতা উপভোগ কৰিছিল হাজাৰজন মানুহে। পাল পাতি পাতি নিৰ্বৃতি কৰিছিল মানুহৰ আদিম প্ৰবৃত্তি। মোবাইলত ভালকৈ দেখা নোপোৱা ছবিবোৰতো উচ্চক দৃষ্টিবানেৰে বিচাৰি ফুৰিছিল এজনী ধৰ্ষিতা নাৰীৰ তেজ লগা গুপ্তাংগ। কি কৰিবা অৰ্জুন? গাণ্ডীৱ তুলি ল'বা? সহস্ৰ মানুহৰ চকুৰ আগতেই যে হৰণ হৈছে তোমাৰ চিত্ৰাংগদাৰ লজ্জা নিবাত বস্ত্ৰ। আচলতে উলংগ হৈছে তোমাৰ স্বদেশ, উলংগ হৈছে তোমাৰ সভ্যতা। বস্ত্ৰহীন হ'ব ধৰিছে তোমাৰ সনাতনী ঐতিহ্য। নগ্নতাৰ সংক্ৰমণত লাহে লাহে চৌদিশ বিয়পি পৰিছে মণিপুৰ, বিয়পি পৰিছে মালদহ, কটকৰ পৰা কলিকতা, নাগালেণ্ডৰ পৰা নয়ডা। গোটেই পৃথিৱীতে চিটিকি পৰিছে ধৰ্ষিতা নাৰীৰ ছিন্ন ভিন্ন যৌনাংগৰ তেজ। থৰ থৰকৈ কঁপিছে, জন জনকৈ ভাঙিছে ভাৰতৰ গৰ্বিত ঐতিহ্য। জোকাৰি পেলোৱা সকলো দ্বিধাদ্বন্দ্ব, মোহাৰি পেলোৱা সকলো জড়তা, যুগে যুগে দেশে দেশে গাঁও ভূঞি চহৰে নগৰে বজাৰে সমাৰে লাঞ্ছিতা হোৱা চিত্ৰাংগদাৰ সন্মান ৰক্ষাৰ বাবে গাণ্ডীৱ তোলাহে পাৰ্থ। শংখনাদত প্ৰতিধ্বনিত হওক পুৱাৰ ভৈৰৱী, গাণ্ডীৱৰ আমোঘ টংকাৰত দেশ জুৰি স্তব্ধ হওক যাৱন্ত উল্লাস।